হেল্ল' ডেৰ ভিউৰ ইছ্যু ছবডেটৰ আজিৰ এইটো ভিডিঅ' লৈ আপোনাক আপোনালোকক পোনপ্ৰমে স্বাগতম জনাইছোঁ চাওক আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁ নতুন এটা ইনফৰ্মেটিভ ভিডিঅ' লৈ চাওক য'ত আলোচনা কৰিম মূলতঃ ইশ্ৰম কাৰ্ডৰ বিষয়ে চাওক আপোনাৰ যদি ইশ্ৰম কাৰ্ড আছে আপুনি যদি এজন ইশ্ৰম কাৰ্ডৰ হিতাধিকাৰী হয় আপুনি যদি ইশ্ৰম কাৰ্ড আগতে বনাই ল'লে চ' আপুনি কিন্তু ই শ্ৰম কাৰ্ডৰ সহায়ত এতিয়া আপুনি লাভ কৰিবলৈ গৈ আছে পাঁচ লাখ টকাৰ এক বিনামূলীয়া সাহাৰ্য চ' চাওক সেই পাঁচ লাখ টকাৰ বিনামূলীয়া সাহাৰ্যটো আপুনি কেনেকৈ লাভ কৰিব আজিৰ এইটো ভিডিঅ'ত কিন্তু সবিশেষ আপোনাক জনাই দিয়া হ'ব চ' ভিডিঅ'টো আপুনি স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থকাৰ কাৰণে চেষ্টা কৰিব চাওক আজি কিন্তু দেখুৱাই দিম আপুনি যদি ঈশ্ৰম কাৰ্ড আগতে বনাইছিলে চ' আপোনাৰ যদি এতিয়া ঈশ্ৰম কাৰ্ডখন আছে আপোনাৰ কিন্তু আয়ুস্মান কাৰ্ড যিটো মানে আয়ুষ্মান ভাৰত যিটো হেল্থ আইডি সেই হেল্থ আইডিটো কিন্তু আপোনাৰ বিনামূলীয়াভাৱে হৈ যাব চ' কেনেকৈ আপুনি বনাব পাৰিব কি কি সুবিধা লাভ কৰিব তাৰ ফলত চাওক কেনেকৈ আপুনি পইচাটো পাব সবিশেষ কিন্তু আজিৰ এইটো ভিডিঅ'ত দেখাই দিবলৈ চেষ্টা কৰিম চ' চিম্পলী আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ কাৰণে আপুনি চেষ্টা কৰিব চ' চাওক ভিডিঅ'টো অতি সোনকালে আৰম্ভ কৰিম চাওক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাক সৰু ৰিকুৱেষ্ট এটা জনাইছোঁ আপুনি যদি মোৰ এইটো চেনেলত আজি নতুনকৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব যাতে মই আপলোড দিয়া যিকোনো ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সকলোতকৈ আগত আপুনি লাভ কৰিবলৈ সক্ষম হয় চাওক মই এইটো চেনেলত নিত্য নতুন ইনফৰ্মেটিভ তথা ইম্পৰ্টেণ্ট কিছুমান আঁচনি ৰিলেটেড তথা জব আপডেটবিলাক দি থাকোঁ চ' আপুনি যদি বিচাৰে আপোনাৰ এই আপডেটসমূহ ইম্পৰ্টেণ্ট চ' ভিডিঅ'টো আপুনি লাইক কৰিব লগতে আপুনি কি কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব চ' আহক পলম নকৰকৈ ভিডিঅ'টো এতিয়াই আৰম্ভ কৰোঁ চাওক চিম্পলি আপুনি কি কৰিব লাগিব আপুনি যিহেতু ঈশ্ৰম কাৰ্ডৰ কাৰণে আবেদন মানে আগতে অলৰেডি কৰি পেলাই ঈশ্ৰম কাৰ্ড বনাইছে এতিয়া চিম্পলি আপুনি কি কৰিব চাৰ্ছ বাৰত আহি ঈশ্ৰম চাৰ্চ কৰি দিব চিম্পলি চাৰ্চ কৰি পেলাই চাওক আপুনি ইয়াত দেখা পাইছে ইশ্ৰম বুলি একেবাৰে যিটো টপত তাত আপুনি ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে ঈশ্ৰম কাৰ্ডৰ যিটো অফিচিয়েল ৱেবচাইট বা যিটো মেইন পেজ ঈশ্ৰম কাৰ্ড ৰেজিষ্ট্ৰেশ্যনৰ সেই মেইন পে'জটো কিন্তু পাই যাব আৰু এইটো পেজত আহি আপুনি চিম্পলি কি কৰিব আপুনি চাওক ৰাইট ছাইডৰ যিটো থ্ৰী লাইনছ আছে তাত ক্লিক কৰিব আৰু থ্ৰী লাইনছত ক্লিক কৰাৰ লগে লগে চাওক স্কিম বুলি দেখা পাব তাত আপুনি স্কিমছত ক্লিক কৰিব চাওক মই আপোনাক দেখাই দি আছোঁ অকণমান ছাৰ্ভাৰ প্ৰব্লেমৰ কাৰণে কেতিয়াবা অকণমান ওল্টা পোল্টা হৈ যায় চ' চাওক ছিম্প্লি আপুনি কি কৰিব থ্ৰী লাইনছত ক্লিক কৰিব থ্ৰী লাইনছত ক্লিক কৰাৰ পিছত চাওক আপুনি দেখা পাইছে স্কিমছ স্কিমছত আপুনি ক্লিক কৰিব আৰু স্কিমছত ক্লিক কৰাৰ লগে লগে কি পাব আপুনি দুটা অপশ্যন দেখা পাব চাওক মই দেখাই দিছোঁ চাওক দুটা অপশ্যনৰ প্ৰথম যিটো অপশ্যন সেইটো হৈছে ছ'চিয়েল চিকিউৰিটি ৱেলফেয়াৰ স্কীমছ আৰু নেক্সটটো হৈছে এমপ্লয়মেণ্ট স্কীম চিম্পলি আপুনি ইয়াৰ পৰা কি কৰিব লাগিব চিম্পলি চাওক যিটো ছ'চিয়েল চিকিউৰিটি ৱেলফেয়াৰ স্কীম তাত আপুনি ক্লিক কৰিব লাগিব আৰু তাত ক্লিক কৰাৰ লগে লগে কিন্তু আপুনি এটা নতুন এণ্টাৰফেচ খোল খাব আপোনাৰ সন্মুখত আপুনি নতুন এণ্টাৰফেচ এটা পাই যাব আৰু সেইটো এণ্টাৰফেচত আহি আপুনি চিম্প্লি কি কৰিব স্ক্ৰল ডাউন হৈ তললৈকে যাব চাওক মই স্ক্ৰল ডাউন হৈ আহি আছোঁ তললৈকে চাওক চিম্প্লি এনেকৈ তললৈকে আপুনি গৈ থাকিব চিম্পলি এনেকৈ স্ক্ৰল ডাউন হৈ তলত আহিব চাওক এতিয়া আপুনি দেখা পাব ইয়াত লিখা আছে আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা চাওক এ বি পি এম জে এ ৱাই চিম্পলি ইয়াত চাওক তলত লিখা আছে ইলিজিবিলিটি চাওক চিম্পলি ইলিজিবিলিটিত এক নম্বৰত কি কৈছে চাওক দ'জ লিভিং ইন চিডিউল কাষ্ট এণ্ড চিডিউল ট্ৰাইব হাউচ হোল্ড চাওক কোনসকল এই যিটো স্কিমছ মানে আয়ুষ্মান ভাৰত যিটো কাৰ্ড হেল্থ কাৰ্ড এই কাৰ্ডৰ কাৰণে কোনসকলে মানে ইলিজিবল হ'ব চাওক ফাৰ্ষ্টতে কৈছে যিসকল নেকি জাতি জনগোষ্ঠীয় লোক তেওঁলোকে কিন্তু ইয়াৰ কাৰণে প্ৰিফাৰেঞ্চ পাব বা তেওঁলোকে কিন্তু ইলিজিবিলিটি মানে তেওঁলোকৰ কিন্তু ইলিজিবিলিটি থাকিব চাওক নেক্সট যিটো অপশ্যন ছেকেণ্ড অপশ্যন তাত লিখিছে ফেমিলিজ উইথ ন' মেইল মেম্বাৰ এষ্ট ছিক্সটিন টু ফিফটি নাইন ইয়াৰ্ছ যেন এনেকুৱা মানে পৰিয়ালে পাব এইটো সুবিধা চাওক যিটো পৰিয়ালত নেকি ষোল্লৰ পৰা ঊনষাঠি বছৰৰ কোনো ধৰণৰ মেল পাৰ্চন নাই বা পুৰুষ মানুহ সেইটো পৰিয়ালত থাকিব নোৱাৰিব যদি থাকে তেনেহ'লে এই সুবিধাটোৰ পৰা বঞ্চিত হ'ব ছ' চাওক নেক্সট যিটো আছে তিনি নম্বৰ সেইটো হ'ল বিগাৰ্ছ এণ্ড দ'ষ্ট ছাৰ্ভাইভিং অন আৰ্মছ চাওক যিসকলে নেকি যিটো পৰিয়ালে নেকি আনৰ মানে পইচাৰ ওপৰত নিৰ্ভৰ কৰে মানে দান বৰঙণিৰ দ্বাৰা মানে চলি থাকে স্পেচিয়েলি যদি এক কথাত ক'ব যায় মানে যিসকলে নেকি মানে শিক্ষা কৰে একচুৱেলি সেইসকল ব্যক্তিৰ বাবে এই যিটো সুবিধা এই সুবিধাটো চৰকাৰে নতুনকৈ মুকলি কৰিছে চাওক সেইসকল লোকে কিন্তু এই আয়ুস্মান কাৰ্ডৰ সুবিধা লাভ কৰিব নেক্সটত আছে চাওক বেনিফিটছ চাওক বেনিফিটছত কি কৈছে হেল্থ কভাৰেজ অৱ ৰেজ ফাইভ লাক্স পাৰ ফেমিলি পাৰ ইয়াৰ ফৰ ছেকেণ্ডাৰী এণ্ড টাৰ্টিয়াৰী কেয়াৰ হস্পিটেলাইজেচন ফ্ৰী অফ কষ্ট চাওক কৈছে সেই যিবিলাক পৰিয়াল সেই পৰিয়ালবিলাকে কি পাব প্ৰত্যেক বছৰে চাওক প্ৰত্যেক বছৰে কি পাব দ্বিতীয় আৰু তৃতীয় মানে কি বাৰৰ বাবে চাওক তৃতীয় পৰ্যায়ৰ বাবে চাওক প্ৰত্যেক বছৰে কি পাব পাঁচ লাখ টকাৰ যি আয়ুস্মান কাৰ্ডৰ যি হস্পিটেলৰ বিনামূলীয়া চিকিৎসা সেৱা সেই সেৱা কিন্তু লাভ কৰিবলৈ সক্ষম হ' হ'ব চ' চাওক মই গোটেইখিনি বস্তু আপোনালোকক দেখাই দিবলৈ লগতে বুজাই দিবলৈ চেষ্টা কৰিলোঁ চাওক ইয়াৰ পিছতো যদি কোনো ধৰণৰ কিবা বস্তু বুজি পোৱাত অসুবিধা পাইছে আপুনি ছিম্পলি মোৰ কমেণ্ট ছেকশ্যনত আহি কমেণ্টযোগে জনাই দিব আৰু পৰৱৰ্তী সময়ত যেতিয়া নেকি এই মানে ঈশ্ৰম কাৰ্ডৰ জৰিয়তে আয়ুষ্মান কাৰ্ডৰ আবেদন প্ৰচেছ ষ্টাৰ্ট হ'ব কিছুদিনৰ ভিতৰতে ষ্টাৰ্ট হ'ব ষ্টাৰ্ট লগে লগে মই সকলোতকৈ আগত আপোনালোকৰ কাৰণে ভিডিঅ' বনাই লৈ আহিম চ' আপুনি সেইটো ভিডিঅ' চাই পেলাই কিন্তু আপুনি চিম্পলি মানে এপ্লাই কৰি ল'ব পাৰিব চ' যদি এতিয়াও মোৰ মোৰ এইটো চেনেল আপুনি ছাবস্ক্ৰাইব কৰা নাই চ' অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ৰাখিব কিয়নো মই সেই ভিডিঅ'টো আপোনালোকক আগ মানে সকলোতকৈ আগত মানে দিবলৈ চেষ্টা কৰিম ছ' যদি আপোনালোকে মানে ইশ্ৰম কাৰ্ড এতিয়ালৈকে বনাই ল'লে চ' আপোনালোকৰ কাৰণে খুবেই ভাল খবৰ এটা দিলোঁ চ' যদি এই মানে ঈশ্ৰম কাৰ্ড আপোনাৰ আছে চ' ছিম্পলি আপুনি এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব সকলোতকৈ আগত আপুনি সেইটো ভিডিঅ' পাই যাব তাত মই ষ্টেপ বাই ষ্টেপ দেখাই দিম কেনেকৈ আপুনি অনলাইনযোগে আবেদন জনাব পাৰিব চ' যিয়ে নহওক যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগিল ভিডিঅ'টোত এটা লাইক দিবলৈ নাপাহৰিব লগতে চাওক আপোনাৰ এই ধুনীয়া খবৰটো আপোনাৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাৰিব চ' যিয়ে নহওক আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে বিদায় ল'ব বিচাৰিছোঁ পুনৰ লগ পাম ইউটিউব আপডেটৰ নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে আপুনি ভালে থাকক সুস্থ থাকক তাৰে কামনা কৰিছোঁ চ' আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ জয়ে অসম বাই বাই